আজি মই আপোনালোকক দেখুৱাই আছো এটা নতুন ভিডিঅ' লৈ আজি আপোনালোকক লৈ আহিছো মই আমাৰ গাঁৱৰ ধাননি পথাৰ অলপমান এক্সপ্লোৰ কৰি আপোনালোকক দেখুৱাম আপোনালোকে চাই থাকিব আৰু ইয়া গাঁৱৰ পৰিবেশ আপোনালোকক দেখুৱাই আছো চাই থাকিব এইটো হল ধাননি পথাৰত যোৱা ৰাস্তা আৰু এইবিলাক হল চাব গাহৰি ডাঙৰ এটা সৰু এটা এয়া বাচ্চাবিলাক খেলি আছে তামাম এইটো ধাননি পথাৰত গৈ আছো আমি ঐ কি খেলে রে তোমরা ধানবোৰ পাকি গ'ল এতিয়া কাটি আছে আমাৰ এতিয়ালৈকে ধানবিলাক কাটা হোৱা নাই তো এইটো হয় আমাৰ মানুহবিলাকৰ পুৰা খেৰ পোৱাল হৈ গৈছে এইবিলাক আৰু এইটো এইবিলাক ধান কাটি আছে মানুহবিলাক এইটো আমাৰে ধান কাটি আছে আৰু এইটো আমাৰে ধানৰ পথাৰ হয় কিন্তু এতিয়ালৈকে ধানটো ভালকে পকা নাই আৰু এনেকুৱা চাওক এই পানী বতাহ হোৱাতে অলপমান ধানবিলাক এনেকে পৰি গৈছে এয়া ধান পুৰা আৰু কেইদিনমান এক সপ্তাহমান পিছতে এইটো পথাৰখন পুৰা ধান কাটা হৈ যাব ধুৱাকে এইটো চাব এয়াই হল আমাৰ ধানৰ পথাৰত অকণমান আপোনালোকক দেখালো এতিয়া গৈ আছো আমাৰ ঘৰৰ পিনে এই ঘৰৰ আমাৰ বাৰীৰ পিছফালে এটা ধাননি পথাৰ আছে তাতে ধানবিলাক কাটি আছে সেইটো আপোনালোকক দেখুৱাম এই ধানটো এইবাৰ ইমান ভাল হোৱা নাই তথাপিও আপোনালোকক দেখুৱাই আছো চাই থাকিব আৰু আপোনালোকৰ পিনে ধান কেনেকুৱা হৈছে এইবিলাক মোক কমেণ্ট কৰি জনাই দিব তো বলক তেনেহ'লে ইপিনে গৈ থাকোঁ কি কৰি আছে ইমান আলচি ভালকে পঢ় এক্সামটো আহিলে ধান কাটা হৈয়ে গ'ল ইপিনে এইটো ধানবিলাক কাটিলে চাওঁ কেনেকুৱা ধানৰ চাইজ ধানৰ পথাৰত আহিলো আজি এইটো এনেকুৱা ধানৰ আখি আমাৰ পিনে এনেকুৱা ধানৰ বজাতে কিবা কৰে তাতে এনেকুৱা হয় ডাঙৰকে আঠি বান্ধি থোৱা হয় আৰু আপোনালোকৰ পিনে কেনেকুৱা বান্ধে কমেণ্টত জনাব এইটো আমাৰ পিনে এনেকুৱাকে ডাঙৰকে আঠি বান্ধি কেনে বান্ধি কেনে এনেকৈ কৰি থৈ দিয়ে এতিয়া মহৰ গাড়ী বা ট্ৰেক্টৰ দি লৈ যাব ঘৰত এইটো দেখা পাইছে আপোনালোকে এইটো এনেকুৱা হয় ধানৰ পথাৰত আহিছো আজি এয়া পুৰা কমপ্লিট কাটা হৈ গ'ল ইপিনো আছে অলপমান ইপিনো আছে পথাৰৰ পৰা এতিয়া গৈ আছো লাহে ঘৰৰ পিনে কি কৰো সেইদিনা যে পুখুৰীত মাছ মাৰিলো এইটো সেই পুখুৰী আমাৰ এতিয়া আকৌ দুদিনমান পিছত মাছটো মাৰি এয়া ধান কটা হৈ গ'ল এতিয়া ঘৰলৈ যাওঁ
এইটো ঘৰৰ বাউণ্ডাৰী গেটত আৰু এইটো হ'ল কাচকল যোনটো চব্জি বনাই খাই যে কলটো সেইটো আমাৰ বাৰীৰ এইটো পিছপিনে হয় ধাননি পথাৰটো আৰু এইটো আজিলৈ ইমানতে ভিডিঅ' মই শেষ কৰিলোঁ যিবিলাকে নতুন চাই আছে তাহাঁতে ছাবস্ক্ৰাইব কৰিব আৰু লাইক শ্বেয়াৰ কৰিব আৰু লগতে কাষতে থকা বেল আইকনটো বজাই দিব ধন্যবাদ পুৰা ধাননি পথাৰ দেখা পাই আছে আপোনালোকে ধাননি পথাৰ ধান কাটি আছে মানুহবিলাকে পুৰা পথাৰখন খালী হৈ গ'ল মানুহৰ ঘৰে পুৰা ধাননি পুৰা পথাৰটো খালী পথাৰ দেখা পাইছে আপোনালোকে পুৰা খালী পথাৰ ধান কটা হৈয়ে গ'ল আৰু এসপ্তাহ পিছতে আপোনালোকে দেখাম আপোনালোকক পুৰা পথাৰটো খালী হৈ গৈছে এনেকুৱা আৰু ইয়াত ধান মাৰা দি কিনে এনেকুৱা পোৱালটো ৰাখি দিছে বিক্ৰী কৰি দিব নহ'লে পিছত ধানবিলাক চাওক কেনেকুৱা হৈ গৈছে পুৰা ইফাল বাগৰিকে হৈ গৈছে ধানবিলাক এইবিলাক ধান কাটোতে বহুত কঁকাল বিষায় আৰু এইটো পুৰা পকি গৈছে ধানবিলাক এইটো কিবা আছে তামাম গাড়ী এতিয়া যাওঁ বলক ঘৰত